মাত্ৰ 100 টকাত পালে 50 লাখ টকা কপাল ফুলিল এগৰাকী 17 বছৰীয়া কিখুৰীৰ মাত্ৰ 100 টকাৰ টিকটত লাভ কৰিলেই 50 লাখ টকীয়া মার্সিডিজ বেঞ্জ ভাগ্য উদয় হল বৰপেটা দ্ৰাদক শ্ৰেণী ছাত্ৰী দীখা দাখৰ 50 লাখ টকীয়া বিলাখী মার্সিডিজ বেঞ্জৰ গৰাকী হল বৰপেটাৰ 17 বছৰীয়া এগৰাকী কিখুৰী কপাল ফুলিল এইগৰাকী 17 বছৰীয়া কিখুৰীৰ এখন বিলাখী বাহনৰ গৰাকী হল বৰপেটাৰ দীখা দাখ নামৰ এইগৰাকী কিখুৰী বৰপেটা চহৰৰ 2 নং গলিয়া হাতিনেবাখী পৰমানন্দ দাখৰ একমাত্ৰ কন্যা দীখা দাখে উপহাৰ কুপনৰ জৰিয়তে লাভ কৰিলে এখন 50 লাখ টকীয়া মার্সিডিজ বেঞ্জ বাহন উল্লেখ যে 2024 চনৰ ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হ'বলগীয়া তৃতীয় ৰাষ্ট্ৰীয় বৰপেটা গ্ৰন্থ আৰু বিজ্ঞান মেলাৰ সাহায্যাৰ্থে এখনি 100 টকীয়া উপহাৰ কুপনৰ খেল আয়োজন কৰা হৈছিল মুঠ 11টা উপহাৰ বিশিষ্ট উপহাৰ কুপন খেলখনৰ প্ৰথম উপহাৰ আছিল এখন মার্সিডিজ বেঞ্জ বাহন অনন্য সকলো দৰে কাউণ্টাৰ পৰা দীখা দাখেও সংগ্ৰহ কৰিছিল উপহাৰ কুপন নিজৰ হাসতিয়া ধনেৰে দীখাই কাউণ্টাৰৰ পৰা ক্ৰয় কৰিছিল দুটাকৈ কুপন দুটা কুপনৰ ভিতৰত এটা কুপনৰ জৰিয়তে প্ৰথম উপহাৰ মার্সিডিজ বেঞ্জ বাহন লাভ কৰিবলৈ সক্ষম হয় দীখা দাখে উপহাৰ কুপনৰ জৰিয়তে এনেদৰে নিখাটোৰ ভিতৰতে ভাগ্যৱতী হৈ পৰে দীখা দাখ নামৰ কিখুৰী গৰাকী বৰ্তমান দীখা দাখৰ পৰিয়ালত আনন্দৰ জোৱাৰ বহুত বেছি ভাল লাগিছে এতিয়া কব পৰা হোৱা নাই ইমান ভাল লাগি আছে মোৰ মনটো লটাৰী দুটা কাটিছিল নিজৰ পইচাৰে কাটিছিল পাই সেইদিনা আমাৰ লটাৰীটো ভাঙৰ দিনা যিদিনা খেলখন হেৰি হয় সেইদিনা আমাৰ ছোৱালীটোৰ প্ৰগ্ৰাম এটা আছিল গান গাই ছোৱালীটো এই গান গাব যাই আহি ৰাতি 12টা বাজি গৈছে তাই 12টা বাজি যোৱাৰ পিছত লটাৰীটো ভৰি আচৰাত ধৰি লটাৰীটো মানে টিকটটো চাই আছে টিকটটো চাই থাকে কৈ আছে দেউতা মোৰ দুটা মিলিছে ৰবা তাৰপিছত আৰু কয় দেউতা আৰু দুটা মিলিছে দেখিছেন ছয়টাত নম্বৰ গোটেই মিলে তাই কান্দি আছে ছোৱালীটো সুধিলোঁ তোমাৰ কি হৈছে বোলে দেউতা মই লটাৰীত পাইছোঁ তেতিয়া মানে হাঁহি মাৰি জাপ মাৰি উঠি মানে নাচি আছে লটাৰীত পাইছোঁ কিন্তু মই আমাৰ গোটেই মোৰ এই বিৰাট আনন্দ লটাৰীটো পোৱাৰ পিছত গোটেই ৰাতিটো আমাৰ টোপনি মৰা নহ'লে আৰু বৰপেটাৰ পৰা খিল্লুল জ্যোতি ৰিপৰ্ট অসম লাইভ 24